নাম দিলওয়ার হোসেন পেশাত এগৰাকী শিক্ষক আৰু এইগৰাকী শিক্ষকৰ নিৰ্মম কাণ্ডৰ কথা কবলৈ ওলাইছো বিভৎস কাণ্ড তেওঁৰ এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰক কেনে ধৰণে প্ৰহাৰ কৰিছে আৰু সেই প্ৰহাৰ কত কৰিছে সেই প্ৰহাৰৰ ফলত এগৰাকী সপ্তম শ্ৰেণীৰ কণমানি ছাত্ৰৰ কি দশা হৈছে তা দেখুৱাবলৈ ওলাইছো ইয়াক কাটৰ তেওঁ বিননি এয়া তেওঁ অতি কষ্ট পোৱাৰ পিছত এগৰাকী কণমানি সপ্তম শ্ৰেণীৰ ছাত্ৰ এনেধৰণে চিঞৰিছে তেওঁ কষ্ট পাইছে তেওঁ উশাহ লোৱাত কষ্ট পাইছে তেওঁ য'ত দুখ পাইছে ত'ত তেওঁ সেই কষ্টখিনি বা সেই যি বিষ সেই বিষ তেওঁ সহ্য কৰিব পৰা নাই কাৰণ তেওঁৰ শিক্ষাগুৰু কঠোৰ হৈছিল তেওঁৰ ওপৰত হয়তো তেওঁ এনেকুৱা এটা কাম কৰিছিল য'ত এগৰাকী শিক্ষক কঠোৰ হ'ব লাগে বা তেওঁ হয়তো অনুশাসন ভংগ কৰিছিল য'ত এগৰাকী শিক্ষক কঠোৰ হ'ব লাগে কিন্তু ইমানেই কঠোৰ এগৰাকী শিক্ষক যে তেওঁৰ গোপন অংগত প্ৰহাৰ কৰিলে শিক্ষাগুৰু দিলওয়ার হোসেন আৰু সেই প্ৰহাৰৰ ফলত অত্যন্ত কষ্ট ভুগিবলগীয়া হৈছে এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰ বিষদ চিঞৰিছে মাতৃয়ে তেওঁক বুজাব পৰা কষ্টৰ উপশম হোৱা নাই অত্যন্ত বিষ তেওঁ আৰু সেয়া বুজিব পাৰি তেওঁ তেওঁ ৰঙীয়া মাদ্ৰাছা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ এগৰাকী আৰু ছাত্ৰগৰাকীক গুৰুৱে প্ৰহাৰ কৰিছে শিক্ষাগুৰু দিলওয়ার হোসেন তেওঁৰ নাম হৈছে দিলওয়ার হোসেন দিলওয়ার হোসেনে প্ৰহাৰ কৰাৰ পিছত দিলওয়ার হোসেনে এগৰাকী ছাত্ৰক লৈ গৈছিল আইচক্ৰীম খুৱাইছিল মৰম কৰিছিল হয়তো হয়তো শিক্ষকগৰাকীয়ে বুজি পাইছিল যে তেওঁ এটা এনেকুৱা কাম কৰিছে যি কামৰ ফলত এগৰাকী ছাত্ৰ হয়তো ঘৰত গৈ কৈ দিব আৰু তাৰপিছতে তেওঁৰ ওপৰত হয়তো ব্যৱস্থা গ্ৰহণ কৰিব তেওঁ হয়তো ক'ৰবাত নহয় ক'ৰবাত অলপ শংকিত হৈছিল আৰু সেইবাবে তেওঁ আইচক্ৰীম খুৱাইছিল চকলেট খুৱাইছিল ছাত্ৰগৰাকীক কিন্তু ছাত্ৰগৰাকীয়ে ইমান দুখ পাইছিল যে তেওঁ সেই কষ্ট আনকি সহ্য কৰিব পৰা নাছিল তেওঁ ঘৰলৈ আহিছিল তেওঁৰ পিতৃয়ে বাছে বাছে গাড়ীয়ে গাড়ীয়ে মৰ্টন বা চানা বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰে যেতিয়া নিজৰ সন্তানটি কষ্টত চিঞৰি উঠিছিল বিষত চিঞৰি উঠিছিল সন্তানগৰাকীক চিকিৎসা কৰিবৰ বাবে তেওঁলোকৰ হাতত পৰ্যাপ্ত ধন নাছিল তেওঁলোকে স্কুল কৰ্তৃপক্ষক অৱগত কৰিছিল স্কুলৰ বা বিদ্যালয়খনৰ অধ্যক্ষই তেওঁলোকক কিন্তু সহায় কৰিছিল সেই কথা তেওঁলোকে কৈছে সংবাদ মাধ্যমৰ আগত কৈছে তাৰপিছত মাৰা বুলি নকান কৈছে ঠাণ্ডা ঠাণ্ডা শুৱালাক মেডিকেল লৈ গ'ল ছাৰে প্ৰিন্সিপাল ছাৰে মোৰ ঘৰত লৈ কৈছিল ল'ৰাটো অলপ বেয়া জেগাত পৰিছে অধ্যক্ষগৰাকীয়ে তেওঁলোকক সহায় কৰিছিল 12-13 হাজাৰ টকা তেওঁ দিছিল আৰু সেই টকাৰে চিকিৎসা আৰম্ভ কৰিছিল যি এককালীন আছিল ইয়াৰ পিছত আৰু স্কুলৰ পৰা বা বিদ্যালয়ৰ পৰা কোনো ধৰণৰ আৰ্থিক সাহাৰ্য তেওঁলোকে নাপালে কিন্তু শিশুটি বা এই সন্তানটিয়ে তেতিয়াও তেওঁ যি তেওঁ চিকিৎসা আছিল সেই চিকিৎসা সমাপ্ত হোৱা নাছিল কাৰণ তেওঁ উপশম হোৱা নাছিল তেওঁ ভাল পোৱা নাছিল তেওঁ সুস্থ হোৱা নাছিল পৰৱৰ্তী সময়ত পিতৃ মাতৃয়ে দৰিদ্ৰ পিতৃ মাতৃয়ে তাৰ পৰা স্বস্তি হস্পিটেল লৈ গৈছিল স্বস্তি হস্পিটেলৰ পৰা অহা যোৱা কৰিছিল তেওঁলোকে তাত দেখুৱাইছিল কিন্তু তেতিয়াও তেওঁৰ বিষ উপশম হোৱা নাছিল তেওঁৰ কষ্টৰ শেষ হোৱা নাছিল তেওঁ তেতিয়াও কান্দি আছিল বিষ অনুভৱ কৰিছিল চিঞৰিছিল তেওঁ কষ্ট পাইছিল এই সপ্তম শ্ৰেণীৰ ছাত্ৰগৰাকীয়ে যাৰ চিঞৰ শুনিলে হয়তো আপুনিও শিহৰিত হৈ উঠিব হয়তো আপোনাৰ অন্তৰো ভাঙি যাব পৰৱৰ্তী সময়ত তেওঁলোকে জি এম চি এইচলৈ আনিছিল কিন্তু আদবাটতে আমিন গাঁৱতে কণমানিটিৰ উশাহত কষ্ট হৈছিল তেওঁ উশাহ ল'ব পৰা নাছিল ততাতৈয়াকৈ আমিনগাঁৱৰ জি এন আৰ চিত ভৰ্তি কৰাইছিল জি এন আৰ চিত ভৰ্তি কৰোৱাৰ পিছতে জি এন আৰ চিৰ চিকিৎসকে আনকি তেওঁলোকক আৰ্থিকভাৱে সহায় কৰা বুলিও তেওঁলোকে জনাইছে আৰ্থিক সহায় আগবঢ়াইছিল জি এন আৰ চিৰ চিকিৎসকে অৰ্থাৎ হৃদয়বান মানুহ আছে হৃদয়বান মানুহ আছে বাবে তেওঁলোকৰ কণমানিটিক চিকিৎসাৰ ক্ষেত্ৰত সহায় আগবঢ়াইছিল পৰৱৰ্তী সময়ত তেওঁলোকে এজাহাৰ দাখিল কৰিছিল এতিয়া মূল কথাটো হৈছে সপ্তম শ্ৰেণীৰ ছাত্ৰগৰাকী বৰ্তমান ঘৰত আছে তেওঁক লৈ অনা হৈছে ঘৰলৈ তেওঁ সম্পূৰ্ণৰূপে সুস্থ হোৱা নাই কাৰণ বৰ বিশেষ এটা টকা পইচা তেওঁলোকৰ নাই বাবে তেওঁলোকে এই যি চিকিৎসা সেই চিকিৎসা তেওঁলোকে আৰু আগুৱাব নোৱাৰিলে কিছু পৰিমাণে তেওঁ সুস্থ হৈছে কিছু পৰিমাণে তেওঁ ঘৰতে আছে কিন্তু দিলওয়ার হোসেনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ পিছতো কিহৰ বাবে দিলওয়ার হোসেনক আৰক্ষীয়ে আটক কৰিব পৰা নাই বা সোধা পোছা কৰিব পৰা নাই এছআৰিৰ আগত শিক্ষা সেই ব্যৱস্থা এতিয়া নাই আপুনি কঠোৰ হওক এগৰাকী শিক্ষক হিচাপে শিক্ষাদান কৰোঁতে আপুনি কঠোৰ হ'বই লাগিব
কারণ কন কন লড়া ছোৱালী উৎপাত করব পারে অনুশাসন ভঙ্গ করব পারে তার মানে এয়া নহয় যে আপনি এনে ধরনের প্রহার করব যে হয়তো বা যে কোনো মুহূর্তত কন কন শিশু বা এনেকুৱা শিশু প্রহার করার ফলত এনেকুৱা ঠাইত আঘাত করার ফলত হয়তো মৃত্যু হব পারে যেহেতু এগৰাকী কনমানি সপ্তম শ্রেণীর ছাত্র সংকটজনক অবস্থা তেও চিকিৎসালয়ত ভর্তি হয়েছিল জিএনআরসিত তেও তিনিখনকৈ চিকিৎসালয়লৈ গৈছিল বর্তমান সংকটমুক্ত কিন্তু বিষ উপশম হোৱা নাই সকলে বিচাৰিছে ন্যায় পাওক এই পৰিয়ালটোৱে দৰিদ্ৰ পৰিয়ালটোৱে ন্যায় পাওক আৰু কম সময়ৰ ভিতৰত দিলৱাৰ হুছেইনক আৰক্ষী আটক কৰক।